তো হ্যালো ফ্রেন্ডস, কি খবর? মানে কিশোর আর আপনাদের চাই আছে কিশোর গার্ডিক গাউলিয়া লড়াই ইউটিউব চ্যানেল। তো আজি মানে এই ভিডিওটি কোনো মানে এন্টারটেইনমেন্ট দিব কারণে বনোয়া বা কোনো ব্লগ ভিডিও নহয়। ভিডিওটি বনোয়ার উদ্দেশ্যটো হল আমার এই হারেং গাঁৱৰে দৰং জিলার এজন উদীয়মান বাহিবাদক আৰু তেওঁৰ নাম হৈছে গৌতম ডেকা। অৰ্থাৎ মানে তেওঁ আচলতে মোৰ গুৰু হয়, মোক বাহি শিকাইছিল তেওঁ। আৰু তেওঁ এজন অতি সৰু পৰিয়ালৰ ব্যক্তি আৰু তেওঁৰ মানে এটা জটিল ৰোগত আক্ৰান্ত হৈ আজি এসপ্তাহমান হ'ল মানে মেডিকেলত ভৰ্তি হৈ আছে। আৰু মানে তেওঁৰ টকা পইচাৰ বহুত অভাৱ হৈছে। আৰু মানে আপোনালোকে জানে গৌতম দাই ইমান ধুনীয়া বাঁহী বজায় বা লগতে এজন সাংস্কৃতিক কৰ্মী, কিমান ধুনীয়াকৈ কাম কৰি গৈ আছে। আৰু তেওঁৰ এনেকুৱা এটা কিবা হোৱাটো আমি কেতিয়াও আমি মানে ভাবিবই নোৱাৰোঁ। গতিকে আপোনালোকে কিবাকৈ নহওক অলপ হ'লেও তেওঁৰ কাৰণে সহায় কৰক। আপোনালোকে মই ইয়াতে মানে ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতে আৰু স্ক্ৰীনতে দি থৈ দিছোঁ তেওঁৰ মানে সকলোবোৰ মানে বেংকৰ ডিটেইলছ বা কিবাকিবি গোটেইখিনি দি থৈ দিছোঁ। আপোনালোকে প্লিজ যিমান পাৰে অলপ হ'লেও আপোনালোকে তেওঁৰ কাৰণে অলপ হ'লেও সহায় কৰক। আৰু আমাৰ এইখিনি সহায়ে যাতে আকৌ আমাৰ গৌতম দাই যাতে আকৌ হাতত বাঁহীটো লৈ সুন্দৰকৈ আমাৰ মাজত ভিডিঅ' দিব পাৰে, আমাৰ বাঁহী বজাই শুনাব পাৰে, আমাক শিকাব পাৰে। গতিকে আপোনালোকৰ পৰা সেইখিনিয়ে বিচাৰিছোঁ, আপোনালোকে প্লিজ অকণমান হ'লেও তেওঁৰ কাৰণে সহায় কৰক। ফ্ৰেণ্ডছ, আপুনি যদি সহায় কৰিব নোৱাৰে তেতিয়াহ'লে আপুনি ভিডিঅ'টো দুজনৰ মাজত শ্বেয়াৰ কৰি দিয়ক। তেতিয়াহ'লে মানে আপুনি নোৱাৰিলেও হয়তো আপোনাৰ শ্বেয়াৰ কৰি দিয়াৰ ভিতৰত কোনোবা এজনে হয়তো এই গৌতম দাৰ কাৰণে অকণমান হ'লেও সহায় কৰিব পাৰিব। গতিকে আপোনালোকে ভিডিঅ'টো যিমানখিনি পাৰে শ্বেয়াৰ কৰক। তেতিয়াহ'লে মানে বহুতৰে মাজত এই ভিডিঅ'টো যোৱাৰ পাছত ধুনীয়াকৈ গৌতম দাক কিবা এটা হ'লেও কোনোবা এজনে দিবৰ কাৰণে সক্ষম হ'ব। গতিকে আপোনালোকে অলপমান শ্বেয়াৰ কৰি দিয়ক। আৰু এইখিনিকে ক'লোঁ আৰু আজি।